সো ফাইনালি প্রথমবারৰ কাৰণে অসমৰ তথা ইণ্ডিয়াৰ বাহিৰত ভাৰতবৰ্ষৰ বাহিৰত ভৰি ৰাখি প্ৰকৃতিৰ মাজত বিলীন হৈ গলো কোত গৈছো কি কথা গোটেই ভিডিঅটোত সম্পূৰ্ণকে দেখিব মুঠতে এটা স্মৰণীয় দিন আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো হেল্ল' এভৰিওৱান আশা কৰোঁ সকলো ভালে আছে নতুন এডোখৰ ঠাইৰ পৰা সকলোকে স্বাগত জনাইছো আৰু আজি মোৰ লগত কোন আছে ৰঞ্জুমণি আৰু মানুহে কয় ভৈৰৱকুণ্ডৰ এই নদীখনতে বোলে পঞ্চ পাণ্ডৱে স্বৰ্গযাত্ৰাৰ সময়ত গা ধুইছিলে আৰু ইয়াও চাব পাৰে এইফালে এইডোখৰ দেখি হয়তো আপোনালোকৰ মন গম পাইছে চাগে কত আহিছো আমি আহিছো আজি ভৈৰৱকুণ্ডলে আৰু ভৈৰৱ মানে আছো আমি ইণ্ডিয়াত আৰু এতিয়া যাম বেলেগ এখন দুনিয়া বেলেগ এডোখৰ দেখলে যাম মানে আমি আগৰ বাৰু ভৈৰৱকুণ্ডলে আহিছিলো কিন্তু ভাইটিৰ লগত আহিছিলো কিন্তু বৰ ধুনীয়া আছে ধুনীয়া লাগিছে ভৈৰৱকুণ্ডলৈ আহিছিলো কিন্তু মানে আমি বৰ্ডাৰলৈ গৈ মানে উভতি গুচি আহিছিলো আমি আজি সম্পূৰ্ণ বেলেগ বৰ্ডাৰৰ বাহিৰ হৈ যাম মানে বেলেগ দেশলৈ সম্পূৰ্ণ যামগে এবাৰ মানে আমি একদম পুৰা ফুল প্ৰিপেৰেশ্যনত আহিছো বেলেগ এখন ঠাই আপোনালোক কমপ্লিটলি দেখাবলৈ চেষ্টা কৰিম আৰু কোনে কোনে আপোনালোকে ভৈৰৱকুণ্ডলৈ আহি পাইছে আৰু ভৈৰৱকুণ্ডৰ ওচৰ মানুহে সকলোৱে কমেণ্ট কৰিব বুলি আশা কৰিছো অ' মাই গড অ' বেলেগৰ বস্তু হয় এইটো কৰি থকা বস্তুবিলাক কিয় চুইছাহি আৰু এইফালে আমাৰ কোন আছে চাওক এয়া কংকু আৰু আমাৰ মানুহজন দুজন আজি কংকুৱে আমাক বাহিৰত মানে বাহিৰত দেখলে হৈ যাব বেলেগ দুনিয়া প্ৰথমবাৰৰ বাবে মানে ভাৰতৰ ইন্টাৰনেচনেল বৰ্ডাৰ ক্ৰছ কৰি গুচি যাম মানে আগৰবাৰ ক্ৰছ কৰিবলৈ নাপালো মানে আজি ক্ৰছ কৰি তাৰ মানুহ কেনেকুৱা কি কথা সকলোবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ভৈৰৱকুণ্ডৰ পৰা ওলাই যাম এতিয়া আমাৰ ইণ্ডিয়া বাহিৰ হৈ যাম অ' মাই গড এক্সাইটেড সো ধুনীয়াকৈ এটা আমাৰ ৰিয়েল চিজ বনালো আমাৰ বৈষ্ণৱেতো শিলগুটি খেলা ঠাই লাগিছে কৈ যায়তো ভাল লাগিছে নে নাই ভাল লাগিছে নে নাই আৰু লগৰ এজনী কোৱাহেঁতেন ভাল পালে আপুনি না বৈষ্ণৱে বাৰু কোনবা আৰু কোনবা জীয়া দেখাহেঁতেন ভাল পালেহেঁতেন বাৰু ইয়াৰ পৰা ওলাই দিওঁ বেছি টাইম কৰিব নোৱাৰোঁ টাইমটো বেছি নাই যিহেতু আৰু ইয়াতে আমি দেখি আহিছো যে এনেকুৱা কহুৱা বন মই কেনেকুৱা ধুনীয়া লাগিছে দেখাই আছো এয়া চাব পাৰে আপোনালোকে কহুৱা বন চাওক না গোটেই ৰাস্তাটো চাই আহিছো কেনেকুৱা ধুনীয়া লাগিছে ফাইনেলি পাই গ'লোহি আমি এতিয়া পুৰা ইণ্ডিয়া গেট দেখিছে নহয় পিছফালে এয়া আৰু মানুহজন আৰু ভিনদেউ গৈছে মানে ধ্ৰুৱ ভিনদেউ গৈছে পাছ বনাবলৈ কাৰণে এইফালে একদম ধুনীয়া এখন নদী আছে আৰু আমাৰ সুকন্যা বাই কি কৰি আছে চাওঁ বয়সৰ বাৰু সুকন্যা বাই আছে গাড়ীত চাব দেই কি কৰি আছা হে এইবিলাক কৈছা কি মানে দেখিছেনে গাইজ পিছফালে বহি আগফালে জুপি আছে কি বা জুপি আছে আগফালে ভাল লাগিছে ন বেলেগ এটাতো অকণতো চেঞ্জ হৈছে নাই হোৱা জানো এতিয়াতো আৰু ভাল লাগিব বেলেগ এখন দেশত কমপ্লিট মানে বেলেগ আৰু এইফালে আহি গ'ল এয়া মানুহজন আৰু ভিনদেউ আৰু এতিয়া আমি পালোহি ভূটান গেট ইয়ে খালি আন্ধাৰ আইন এখনৰ পৰা দেখিয়ে পোৱা নাই ফাইনেলি আমি এতিয়া বেলেগ দেশ মানে আমি সোমাইছো বৰ্তমান ভূটান দেশত আৰু ভূটান দেশত বৰ্তমান ভূটানত দেশখন চেঞ্জ হ'লতো ইয়াতে মানে তেলৰ দামো বহুত বেছি কম চ' প্ৰথম এণ্ট্ৰি কৰিয়ে ভূটান দেশৰ বাহিৰটো অকণমান দেখাই দিছো এইখন হৈছে ইয়াৰে গেট ভূটানৰ গেট আৰু ইয়াতে কিবা এণ্ট্ৰি কৰিব লাগে আই ডণ্ট ন' মই আপোনালোকক কেনেকৈ প্ৰচেছ কাৰণ আগৰবাৰ আহোঁতে আমি ভূটানত সোমাবলৈ পোৱা নাছিলোঁ কিবা কিবি পাছ বনাব নোৱাৰিছিলোঁ কেনেকৈ প্ৰচেছটো মানে মই কৈ আছোঁ অলপ পাছতে কমকৈ আহিছে এইবাৰ সেইকাৰণে মানে ভিতৰত সোমাবলৈ পাইছোঁ আৰু অঁ বৈষ্ণৱে কোৱাচোন এখন বেলেগ দেশ বেলেগ দেশ লাগিছে নাই চ' হৈ গ'ল আমাৰ পাছ হৈ গ'ল ভোটাৰ কাৰ্ড লাগে নেকি
1 কিলোমিটার কারণে পার্মিট দিছে আর এটা কথা কই দিব বেবি যদি আহে বার্থ সার্টিফিকেট লাগিব আজি আমাক এক্সকিউজ কইছে যে আমি নকৰো বুলি কইছে আমাক মানে জানতেনে এটা বস্তুমা বার্থ সার্টিফিকেট আমি নানিলু এখানে মানে হেৰি জানতেনে দিছে আও 1 কিলোমিটার লৈকে কিন্তু নেক্সট টাইম আহিলে কইছে বার্থ সার্টিফিকেট লৈ আহিব মানে এনেকা ধান্দা থাকে ন তুমি বেলেগ বাচ্চা যদি আনি পিনে ইয়া বিকি মেলি দিয়ে ন হেতু এটা থাকে আৰু আৰু এটোটো ভালে বাৰ ন ভাল এটো মানে ক্লিয়াৰকে কলুনে পাহৰি থাকিলো অসমৰ ওদালগুৰি ডিষ্ট্ৰিক্টত ভৈৰৱকুণ্ড আছে ভৈৰৱকুণ্ডৰ কাষতে আছে ভূটান আৰু তাতে ভূটাৰ কাৰ্ড লৈ আহিলে ভূটানত সোমাব পাৰিব 1 কিলোমিটাৰলৈকে চ' এয়া হৈছে ভূটানৰ ৰাস্তা সীমাতে আছো 1 কিলোমিটাৰ যোৱা নাই গতিকে অকণমান অকণমান দেখা পাইছোঁ আৰু কিন্তু আমাৰ নাজিৰা ৰাস্তাতকৈ ধুনীয়াই দেখিছোঁ দিয়ক গাঁৱলৈ গৈহে আছোঁ এতিয়া মানে গাঁও চাওঁবিলাকে অকণমান চাওঁ বুলি ভাবিছোঁ যিহেতু 1 কিলোমিটাৰহে কভাৰ কৰিছে মানে আমাৰ পাৰ্মিটটোৱে এতিয়া এখন খুব ধুনীয়া দলঙলৈ যাম আহি পালোহি ভূটান ভূটান পাই গ'লোহি দেই পাছত ঘৰত আহি ভূটানৰ বিষয়ে ভালকৈ চাওঁতে গম পাইছোঁ এই উলমা দলং যিখন চাবলৈ গৈ আছোঁ এতিয়া সেইখনো বোলে ভূটানৰ বিশেষত্ব মানে লোহাৰ দলং আৰু বহুতো বিশেষত্ব আছে ঘৰবিলাকৰ এটা ইউনিক ডিজাইন আছে ভূটানৰ সকলোবিলাক দেখাই থাকিম এতিয়া দলংখনত প্ৰথম সোমাও আৰু মানে আগৰবাৰ দেখিছিলোঁ সোমাব নোৱাৰিছিলোঁ ৰবা মই আগে গৈ লৈছোঁ লৈ থাকে ন মোবাইলটো লৈ আছো যে হনুমান চালিচা পঢ়ি ফিলিংটো বেলেগ লাগিছে দেই মই এনেকুৱা উলমাল লগত আগতে আহি নাই পোৱা নিজে মোবাইলটো লবলৈ সাহস কৰিছো বৰ্তমান সময়ত সাংঘাতিক টানকে ধৰি আছো মোবাইলটো কৃষ্ণ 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 কি ভাবি ফাইনালি আমি ব্ৰিজখনৰ পৰা ওলাবলৈ হৈছে আমি ইপাৰ সিপাৰ নহ'লো মাজৰ পৰা উভতি গুচি আহিলো কিন্তু আমাৰ ৰিলচ বনাইছো আপোনালোকে ইনষ্টাগ্ৰামত চাবগে ধুনীয়া ঠাইলৈ গৈ আছো ইয়াৰ পৰা ন এতিয়াও ধুনীয়া ঠাইলৈ গৈ আছো আৰু লগতে কৈ দিওঁ আজি মই ভিডিঅ'টো আমি দুজনী একেলগে বনাইছো ৰঞ্জুমণি পেজটো নেক্সট মানে সুকন্যা চাইকিয়া আৰু ৰঞ্জুমণি এনেকে দেখাইছো যে ৰঞ্জুমণি পেজটো ফলো কৰি দিব পাই গ'লোহি এতিয়া ভূটানৰ গাঁও কেনেকুৱা ধুনীয়া দেখিছেনে আৰু এটা বস্তু অসম হওক ভূটান বেলেগ দেশ হওক এইটো থাকিব সেইটো হৈছে তামোল গছ তামোল মেইন মানে আমাৰ যেনেকে তামোল মেইন ইয়াতে তামোল কিমান তামোল আছে ফ্ৰেছ এয়াৰ যদি বিচাৰে তেনেহ'লে কিন্তু ইয়াত আহিব পাৰে আপোনালোকে গোটেইফালে গছ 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 আচলতে গছ আৰু ফৰেষ্টৰ এইটোৱে আচলতে মেইন চ'ৰ্চ হয় ইয়াৰ মানে ইকনমিৰ চ' এতিয়া আপোনালোকক অকণমান এয়া ভূটানৰ গাঁৱৰ পৰিৱেশটো অকণমান দেখুৱাই দিছোঁ আৰু লগতে আমি ঠাণ্ডা কল্ড ড্ৰিংকছ বিচাৰি বিচাৰি এয়া দেখিছেনে মানুহজনে কি পালে এইটো ঠাণ্ডা অঁ এইটোৱে খাম দিয়া আৰু এইটো কি হয় চ' ভূটানৰ দোকানবিলাক কেনেকুৱা হওক অকণমান দেখাই দিওঁ আৰু আপোনালোকক ভূটানৰ দোকান আপোনালোকক অকণমান দেখুৱাই দিলোঁ দোকানসমূহটো প্ৰায় একেই হ'ব বাৰু কল্ড ড্ৰিংকছ অকণ বেলেগ লাগিছে নেকি খাই আকৌ ভূটানৰ লাগিলে মানে কি কয় অধিক মাছত বগলী কণা পতঞ্জলি বিস্কুট ইণ্ডিয়া আৰু বৰ্তমান আহিছো
পুরা গ্রিন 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 এইজন আমাক শুয়ে দিলে। আসলে এনেকুৱা সৰু সৰু ট্রিপ বিলাকে বেলেগ কিবা আমাক দিয়েনে নিদিয়া দরকার নাই, কিন্তু রিফ্রেশমেন্টৰ কাৰণে ইমান ব্যস্ততাপূর্ণ লাইফত এটা রিফ্রেশমেন্ট পাবৰ কাৰণে মনটো ভাল লাগিব কাৰণে নতুন কাম কৰিবলে এনেকুৱা বিলাক ট্রিপ লব লাগে। বর্তমান সময়লৈকে আমাৰ বাহিৰৰ দেশত ইন্ডিয়া বাহিৰৰ বেলেগ বহুত বেছি হেৰি ক্রান্তি যাবলে আমাৰ অকাতটো নাইকিয়া হৈ আছে। ইয়াত দেখিছেনে শুয়ে দিলে প্রকৃতি বৈষ্ণৱে বহুত বেছি ভাল পায়, গছ গছনি বন। মনত পৰে কেতিয়াবা প্ৰেগনেণ্ট সময়ত আমাৰ বৈষ্ণৱৰ দেউতাকৰ লগত পাতো যে আমাৰ যেতিয়া বাচ্চা আহিব প্ৰকৃতি ভাল পাবলৈ শিকিব লাগিব, কিন্তু যান্ত্ৰিক যুগত অকল ৰুমতে সোমাই থকা এনেকুৱা হৈছে ন আজিকালি ল'ৰা ছোৱালীবিলাকৰ, তেনেকুৱা যাতে নহয় সেইটো ভাবোঁ সদায়। আৰু বাকী ইনষ্টাগ্ৰামত এটা ৰিলচ বনাইছিলোঁ, চবেই বহুত হাঁহিছিলে, তাৰ বিহাইণ্ড দ্য চিন দেখাম দেই এতিয়া ৰ'ব। আপোনাৰ ঘৰ কহাঁ হে? ঘৰ ঘৰ খুব ভাল লাগিলে ইয়াৰ পৰিৱেশ। আৰু এতিয়া গম পাইছো ককাজনে বোলে অসমীয়া জানে, অসমীয়া জানে জানে জানেতো জানে অলপ এইকম কৰিব লাগেতো। এটা সাংঘাটিক ইউনিকনেছ ভূটানত মানে যিকোনো ধৰণৰ ঘৰ হওক গেট হওক এই ডিজাইনটো থাকে, মানে এই ডিজাইনটো এনেকুৱা ধৰণৰ ডিজাইনটো মানে ইয়াত যি দেখিছে মানে গ্ৰীণ আৰু পুৰা ডাৰ্ক গ্ৰীণ য়েল্ল' আৰু এইকেইটা টাচ মানে যিকোনো আমাৰ ঘৰৰ হেৰি হওক লাগিলে চবতে থাকে, মানে চবৰে আচলতে বেলেগ বেলেগ বিশেষত্ব থাকে ন। গতিকে ৰাজস্থানলৈ সোমালে যেনেকৈ ৰাজস্থানী ৰাজস্থানী ফিলিং হয়, আমাৰ অসমত বেলেগ এটা ইউনিকনেছ, ইয়াতো বেলেগ মানে। বিদেশলৈ আহিছোঁ যেতিয়া ভালকৈ ঘূৰোঁ বুলি এনেই অলপ চলপ ঘূৰিলোঁ, কিন্তু জংঘল চংঘল জংঘলৰ বাহিৰে বিশেষ একো নেদেখিলোঁ। আচলতে ৰাজধানীৰ ফালেতো থাকিবই ন, কিন্তু মানে আৰু এতিয়া এইডোখৰতো বৰ্ডাৰ হে আৰু। আৰু ঘৰবোৰৰ ডিজাইনৰ কথা কৈছিলোঁ যে এইটো আমি যে পাৰ্চ লৈছিলোঁ প্ৰথমতে, এয়া চাওকচোন ডিজাইনটো একেই ডিজাইন মানে। আৰু ফাইনেলি আমি ভূটানৰ পৰা ওলাম এতিয়া, আৰু এতিয়া আমি পেট্ৰল ডিপুত তেল ভৰাই লওঁ। আৰু এটা লিটাৰ 78, ইমান ডিফাৰেঞ্চ নহয় বাৰু। আৰু তেল ভৰাই এতিয়া ৱেলকাম টু ইণ্ডিয়া, আমাৰ ইণ্ডিয়া ভাৰত মহান মানে। এনেই ফুৰিবলৈ যাব পাৰি, কিন্তু থাকিমতো আমি ভাৰততে, আৰু ভূটানততো একো খাবলৈ নাপালোৱে। সেইকাৰণে আহিয়ে এই ভৈৰৱকুণ্ডৰ তাতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট আছে, আৰু তাতে বৈষ্ণৱে এইকেইটা যে ষ্টেচু কেইটা এইকেইটা বেছি ভাল পাইছে, দৰি মন চোতা ভীম আছে সৰু ল'ৰা ছোৱালী আকৰ্ষণৰ কাৰণে। প্ৰধানমন্ত্ৰী নহয় এজন ৰজা, ভূটানত প্ৰধানমন্ত্ৰী নাথাকে, ভূটানত ৰজা থাকে। খেলি আছে, তাৰপিছত মই উঠি ললো। ইয়াতে কোনোবাই ক'ব এতিয়া দেই এয়া ল'ৰা কি বুজাব, হয় চবে একে হৈ গৈছে আমাৰ বাপেক পুতেক। এতিয়া আমাৰ গেম এটা চলি আছে, আমাৰ এফালে আছে কংকু, এফালে আছে ধ্ৰুৱ, আহি পাই গলোহি আমাৰ মৰমৰ বালিপাৰাত। আৰু ৰঞ্জুমণিহঁতক এটা বিদায় দিব লাগিব, কেনেকুৱা লাগিলে আজি দিনটো? বহুত ভাল লাগিলে। আৰু কংকু কেনেকুৱা লাগিলে? মানে ভূটানৰ ৰূপসজ্জাখিনি দেখি পালো, ভাল লাগিল। সবে মই এটা ৰিলছ কৰিছো দেই, ৰাইজ চাব। মই মোৰ মানে ফলোৱাৰ্ছ বহুত কম, মোক মানে 26টা লাগে 100 হবলৈ। সেইকাৰণে মই এটা কৰিছো, আৰু আপোনালোকে যাৰ লগত মই কলাবৰেশ্যন কৰিছো ভিডিঅটো ফেচবুকত, ৰঞ্জুমণি সেইটোৱে পেজ হয়, গতিকে ফলো কৰি দিব বুলি আশা কৰিছো। আৰু তাই ধুনীয়া ধুনীয়া ব্লগ বনায় একচুৱেলি। আৰু আৰু আমাৰ কংকুৰ পেজটো 100 কৰি দিব দেই। এটা বস্তু আনবক্সিং কৰিহে ভিডিঅটো সামৰে। এটা গদা আনিছে আমাৰ বৈষ্ণৱে,
মহান এটা ভীমৰ গদা এইয়া ধেনদেনাং ধেনদেনাং কি ইমান ডাঙৰ ললিপপ চাওক ফ্ৰেণ্ডছ এতিয়া এটো আনবক্সিং হ'ব খুলিম এতিয়া আনবক্সিং আনবক্সিং ষ্টাৰ্ট হৈ যাব এতিয়া 1 2 3 আপোনালোক এক্সাইটেড নে ও মাই গড ও এইটো এটা গদা তোমাক আগতে কৈছিলো না ইয়া বুছা ললিপপ বুলাব বুলি ফাইনালি আমাৰ বৈষ্ণৱৰ ললিপপ আনবক্সিং হৈ গ'ল অ' মাই গড চা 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 চাদ্দি পিন্ধা এইটো ভীম হৈছে